মোটো বক যেটা 14 বছৰ টিটা পাৰ লাগি আছো যোৱা বছৰ কৰোনাৰ কাৰণে ধৰক বহাগ বিহু পালন নহল নহল গতিকে এই বছৰ কেনেকুৱা পাইছে আপোনাৰ এই বছৰ ভাল লাগি আছে জানো কি হয় এতিয়া বিহুটো তেলে আপুনি কিমান ঢোল নিৰ্মাণ কৰিছে এটা পূৰ্ণ ঢোল মোটামুটি 20টা মান পাইছো এনেতো প্ৰতি বছৰ মই দুটা বছৰ বহি চোৱা কাৰণে নহ'লে আগবছৰতে আমি মোটামুটি হাতী সত্তৰটা ঢোল বনাওঁ এই বছৰ অলপ কম আছে কি হয় এতিয়া যোৱা বছৰ ঢোল নাই ফুটা কিছুমান থাকি গ'ল তাও ধৰক চলি আছোঁ যেনে তেনে কৰি চলি আছোঁ আপোনাৰ ইয়াত কিমানজন কৰ্মচাৰী ৰাখিছে এতিয়া এতিয়া বৰ্তমান ইয়াত 7টা আছে এই যে 7টা বোলে 4টা আছে 4জন আছে 4জন পৰিয়ালটো চলিবলৈ সুবিধা হৈছেনে অলপ অসুবিধা টানা টানিকৈ চলি থাকোঁ আৰু উপায়টো নাই আৰু চলি একদম 12 মাহ চলি থাকে তো সেইকাৰণে অলপ অসুবিধা নাই বাৰু চলি আছোঁ জানো তেনে চৰকাৰক আপুনি কি আহ্বান জনাব চৰকাৰ মানে কি চাইজত দিলে ভাল আছিল আৰু সহায় কৰিলে ভাল আছিল সহায় ভাল আছিল মই আমি মানে যোগাযোগ কৰিব